লাখ লাখ মানুহৰ সমাগমৰ এটা সুন্দৰ মন্দিৰ ভোগেশ্বৰী মন্দিৰ আৰু এই মন্দিৰলৈ ফ্ৰেণ্ডছ ময়ো আহিছোঁ প্ৰথমবাৰৰ কাৰণে গামছা মাতিবলৈ মোৰ লগতে আপোনালোকৰ মোৰ মানসা পূৰণ হওক ভিডিঅ' একদম শেষলৈ চাব ফ্ৰেণ্ডছ ব্লগ তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ সম্মুখ সম্বাসী এনেকুৱা ইউটিউব চেনেলৰ সকলো ফ্ৰেণ্ডছ আজি আছোঁ এনেকুৱা এটা মন্দিৰ মানে বেলেগতকৈ বেলেগ এটা মন্দিৰ যাই আছোঁ আজি যিটো মন্দিৰ যাই আছোঁ আপোনাৰ থাৰ্মেলৰ তাতে দেখি আপোনালোকে নিশ্চয় গম পাইছে যে এটা অতি সুন্দৰ মন্দিৰ ভোগেশ্বৰী মন্দিৰ যাই আছোঁ য'ত আপোনাৰ মানে গামছাৰ পৰা একদম সুন্দৰ চাকি জ্বলে একদম মনৰ বাঞ্ছা পূৰণ হয় সেই মন্দিৰটো যাই আছোঁ ফ্ৰেণ্ডছ অকল মই নহয় মোৰ লগত আছে ইয়াত দেখিছে আমাৰ মনৰ যাব হৈছে যে আমি দুটা আছে এই পেহী ল'ৰাৰ সম্বন্ধীয় চ' আমি দুটা এতিয়া এই বাইকখনতে যাওঁ কিন্তু এটি ফ্ৰেণ্ডছ এই যিটো ৰাস্তা এটি নিত্যানন্দ ৰাস্তা হয় ইয়াৰ পৰা অলপমান আগত যাব লাগিব চ' আমি যাই থাকোঁ চ' আমাৰ লগত অব্যাহত থাকক বলক তেতিয়াহ'লে কিছুমান ছাবস্ক্রাইব করবো শেয়ার করবো বলক বলক আর মনে মানে পছন্দ করে নিল মানে এই মন্দিরে যাই আসো মানে এটা ফ্রেন্ডস আপনার মানে কথা এটা কোম এটা যেটা মনে যাই আসো মানে বেলেগ বেলেগ মন্দির মানে সঁচা কৈছো ইমান ভাল লাগে পরিবেশটো আর গামছা বান্ধব এটা পরিবেশ এটা দর্শন করবলে আইসো মানে এইটো জানি মানে প্রথম মানে ব্লগ এটি মানে ভুগেশ্বর মন্দির তো এই মন্দিরটো মানে খুব ভাল লাগে আর ইয়ার মানুষবিলাক সহজ হয় তো এই মন্দিরটো যাই আসো আর বহু বেশি ভাল লাগিব চাই দেখিব আপনাদের বলক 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 এই বেনার চক বেনার এই বেনারবিলাক চাব চাই মানে যাব পাৰিব চ' আগত আছে নিত্যানন্দ আৰু এইটো চাইডে এটা বেলেগ ৰাস্তা চব গাড়ীবিলাক এই বাইকবিলাক যে আহি আছে চব মানে মন্দিৰৰ পিনে যাত্ৰা চবেই আৰু ইয়াতে মাগৰ এক তাৰিখ ভোগালী বিহু হৈছে জনালোঁ সকলোকে থাকিব বলক বলক চলালো ময়ে বাইক আৰু দেখা দিছোঁ দৃশ্য আপোনালোকক চক ইয়াৰ যি ঘৰবোৰ এটা সুন্দৰ আৰু কিবা এটা মানে ভাল লাগে এই চাইডে আহি কিবা নেচাৰবিলাক সঁচাকৈ সুন্দৰ ৰাস্তা একদম চক ঘৰবিলাকো আৰু এয়া চাওক আপোনালোকে একদম সুন্দৰ সুন্দৰ একদম গছ গছনিৰে এটা ভৰা এটা সুন্দৰ ৰাস্তা এই ৰাস্তাৰ মাজেৰে যাত্ৰা কৰি আছে একদম ভোগেশ্বৰী মন্দিৰলৈ একদম সুন্দৰকৈ চাওক আৰু একদম চাইডে চিনে মানে গাড়ী মটৰ আহি আছে সকলো যাই আছে মন্দিৰলৈ যে মই যাই আছোঁ আৰু আপোনালোকক লৈ যাই আছোঁ একদম মন্দিৰলৈ তো আপোনালোকে কহাই নাযাব একদম চাই থাকক ভিডিঅ'টো অব্যাহত থাকক বলক বলক তেতিয়াহ'লে একেলগে ফ্ৰেণ্ডছ এয়া দেখিছে ভোগেশ্বৰী শ্ৰী শ্ৰী ভোগেশ্বৰী মন্দিৰৰ মেইন গেটখন আহি পালোঁ আৰু এই চাইডে এটা ৰাস্তা আছে আৰু ফ্ৰেণ্ডছ এই আছে লক্ষ্মী মৈদাম এই চাইডে মই আহিছোঁ চ' ৰাস্তাবোৰ দেখালোঁ আপোনালোকক ফ্ৰেণ্ডছ গাড়ী গাড়ী লাইন হৈ গৈছে একদম গাড়ী লাইন হৈ গৈছে বাইক চুট থৈ মোটামুটি এক কিলোমিটাৰমান জেগা মানে গাইজ খোজকাঢ়ি যাব লাগে চ' এনেকৈ চাওক মানুহে মানুহ চবেই আহিছে যাৱা যাই আছে অহা আহি আছে আৰু ময়ে অলপ আগত মানে থৈছোঁ বাইকবোৰ এই ৰাতে থৈছোঁ বাইকবোৰ থৈ মতক এতিয়া যাত্ৰা কৰিছোঁ ভোগেশ্বৰী মন্দিৰলৈ বলক তেতিয়াহ'লে আৰু এয়া চাওক মানুহ চাওক বহুত মানুহ হৈছে আহিছে প্রায় 300 বছর হয়েছে অহা বছর মানে উদযাপন হবো আর এই দেখিছে একদম মানে 299 সংখ্যক এবার ভোগেশ্বরী মন্দির লো বলক তেতালে ভিতরে সুমায় যাই আছো বলক দেখিছে আগে পিছে সকল মানুহে মানুহ আর 299 সংখ্যক মানে ভোগেশ্বরী যে মন্দির এসব একটা মেইন মন্দিরের বিশেষত্ব বলে কলে এই যে দেখিছে এই গামছা আর এই রুমাল এই গামছা আর যে রুমাল এই রুমাল আর গামছাতে মানে যে বান্ধি দে এই মনের মানসা পূরণ হয় ফ্রেন্ডস এটা এটা শুনে আছো বড় আছো আমিও ফ্ৰেণ্ডছ লম মানে আগলৈ যাই আছোঁ মানে আহিলে মানে গামছা এই ৰুমাল পাবই কাৰণ কিয় এই গামছা দেখিছে একদম চাইডে চাইড এটা মানে এটা ব্যতিক্ৰমী মন্দিৰ যিটো মানে বেলেগতকৈ বেলেগ এটা মন্দিৰ মানে এই যিটো মন্দিৰ ভোগেশ্বৰী মন্দিৰ ত' ইয়াত ৰুমাল আৰু গামছা দেখিছে আৰু এই গামছা আৰু এই ৰুমাল এই দুটা বস্তু যদি বান্ধি দিয়ে তেতিয়া মনৰ বাঞ্ছা পূৰণ হয় চ' ফ্ৰেণ্ডছ এয়া দেখিছে একদম সেইকাৰণে গামছা আৰু ৰুমালৰ এটা বিখ্যাত মন্দিৰ ভোগেশ্বৰী মন্দিৰ চ' চাকি দেখিও আছে আপোনালোকে আহিলে জ্বলাব চ' আজিৰ পৰা আৰম্ভণি আৰু ইয়াত দেখিছে লাখ লাখ মানুহ হৈছে লাখ লাখ ফ্ৰেণ্ডছ চাইডে চাইডে লাখ লাখ এতিয়া মানে মন্দিৰৰ পিনে যাই আছোঁ চ' আগলৈ যাই পৰকৈ দেখাম আপোনালোকক ভোগৰ মন্দিৰ ভোগেশ্বৰীত ফ্ৰেণ্ডছ যদি আপুনি আহে তেতিয়াহ'লে আপোনাৰ মনৰ বাঞ্ছা পূৰণ হয় আৰু বহুতৰ ইয়াত মনৰ বাঞ্ছা পূৰণ কৰি দিয়ে ভগৱানে ফ্ৰেণ্ডছ এই যিটো ভোগেশ্বৰী মন্দিৰ ইয়াতে গামছা আৰু এই মানে মেইন এটি পৰ্ব মনৰ বাঞ্ছা পূৰণ হয় চ' মোৰ লগতে আপোনালোকৰ মনৰ বাঞ্ছা পূৰণ হওক চ' এইখন দোকানত আহি মানে এতিয়া লওক মানে আপোনাৰ গামছা ল'ম আৰু চাকি ল'ম আৰু আহিলে খুৰা এটা ল'ব খুৰা বুলি নহয় ইয়াতে সকলোখন দোকান আছে আৰু আপোনালোকে ল'ব কাৰণে মানে পাই যাব আৰু তো এই খুৰা এটা ল'লোঁ আৰু খুৰা দি দিয়ক চাকি আৰু আপোনাৰ গামছা আৰু গামছা আৰু এক পেকেট ধূপ দি দিয়ক আৰু মানুহ চাওক দে লাখ লাখ মানুহ চাই লাখ লাখ চ' এই যিটো ভোগেশ্বৰী মন্দিৰ এই প্ৰথমবাৰ মানে মই আহিলোঁ একদম ভিতৰ ভিতৰত যাই আছোঁ এতিয়া কি এইবিলাক গোটেইখনে ল'লোঁ এতিয়া মানে আগবাঢ়ি আছে একদম মন্দিৰৰ পিনে এতিয়া হৈছে মহিলা লাইন এতিয়া হৈছে পুৰুষৰ লাইন অন্দি গেটখনত প্ৰৱেশ কৰি আছে ভোগেশ্বৰী মন্দিৰ যদি আপোনালোকে মন্দিৰ আহে একদম মানে ৰাতিপুৱা টাইমত আহক মানে এতিয়া ভিৰ নাপাব কিন্তু আমাৰ হাত দেৰি হৈছে এতিয়া বাজিছে চাওক এতিয়া 1 বজে মোটামুটি এই ইমান টাইমত লাইন মানে হ'বই উপায় নাই ইয়াত জ্বলালোঁ চাকি আৰু চাওক একদম মানে চাকিয়ে চাকি চাকিয়ে চাকি দুনিয়াৰ চাকিয়ে চাকি ফ্ৰেণ্ডছ
ইয়াতে বলে বিচাৰ হৈছে কাবাক বলে সো আপোনালোকে শুনিলে
তেল দিব এই তেল ভরা ললো আর ইয়া দেখিছে আপোনাকে আর ভিডিওটো ফ্রেন্ডস আজি এখনে আছিল সো আজি যদি আপোনাকে ভিডিওটো ভাল পাইছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব গটেখন কইদ ফ্রেন্ডস শেয়ার করি জনায় দে সকলকে অসমকম বাকি আজি এরিছো সমকম ধন্যবাদ।